প্রথম মাহতে 90 চনৰ অক্টোবৰ মাহৰ 5 তাৰিখে চাকৰি জইন কৰিছিল আৰু সেই 25 দিনৰ দৰমহা মই পাইছিলো প্ৰায় 28000 টকা কলিকতা ফুৰিবলৈ গৈছিলো তে দেখিলো যে তাত কাপোৰবিলাক বহুত সস্তা সেই সস্তা দেখি পিনাই যে কলিকতা দিল্লী পাজৰি কাপোৰ নিয়ে বিক্ৰী কৰা যায় তে বহুত পইচা মানুহ আপোনাৰ এখন 3 ষ্টাৰ নহয় জানো এনেই 3 ষ্টাৰ প্ৰপাৰ্টি লগতে আপুনি ৰিয়েল ইষ্টেটতো বিনিয়োগ কৰিছে হয় আমি ৰিয়েল ইষ্টেটতো বহুত টাফ বস্তু আপুনি কেনেধৰণে আহিলে ৰিয়েল ইষ্টেটত যে আমি একেবাৰে গাঁৱৰ ঘৰ দুখীয়া ঘৰৰ পৰাই আহিছোঁ এসাঁজ খাই এসাঁজ নোখোৱাকৈ আহিছোঁ সেইটো মোৰ মনত আছে আপোনাৰ দেউতাই কি কৰিছিল বাৰু মোৰ দেউতাই খেতিয়ে কৰিছিল খেতিয়ে কৰিছিল এতিয়া মই আপোনাৰ মান্থলি ইনকামটো জানিব বিচাৰিছোঁ দৰ্শকে অলপ সেইখিনি কথা আপোনাৰ পৰা শুনিব নমস্কাৰ জনাইছোঁ আপোনালোকক এটা নতুন ভিডিঅ'ৰ মাজলৈ ব্যৱসায় বিনিয়োগ এইবোৰৰ কথা মই মোৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ বাবে লৈ আহিম আৰু এই ব্যৱসায় বিনিয়োগ কৰি আমাৰ অসমীয়া যিসকল লোক আছে তেওঁলোক কিমান ধনী হ'ব পাৰিছে তেওঁলোকে আন আন লোকসকলক কেনেধৰণে বাট দেখুৱাব পাৰিছে সেইখিনি কথাই আলোচনা কৰিবলৈ আজি মই এনে এগৰাকী ব্যক্তিৰ সৈতে উপস্থিত আছোঁ যিগৰাকী ব্যক্তিয়ে প্ৰায় শূন্যৰ পৰা আৰম্ভ কৰিছিল আৰু আজি তেওঁ কোটি কোটি টকাৰ মালিক দিলীপ গগৈদা স্বাগতম জনাইছোঁ আৰু দিলীপ গগৈদা আপোনালোকৰ বহুতে হয়তো জানেই গুৱাহাটীৰ সমীপৰ সোণাপুৰৰ দিচাং ৰিজৰ্টৰ মালিক কিন্তু কেৱল ৰিজৰ্টতে তেওঁৰ ব্যৱসায় সীমাবদ্ধ হৈ থকা নাই তেওঁ এতিয়া ৰিয়েল ইষ্টেট খণ্ডতো নামি পৰিছে কিন্তু প্ৰথমে তেওঁ আৰম্ভ কৰিছিল মাছৰ ব্যৱসায়ৰ জৰিয়তে তাৰপাছত কাপোৰৰ ব্যৱসায়ৰ জৰিয়তে কেনেধৰণে ইমান দূৰ তেওঁ আহি পালে সেইখিনি বৰ্ণনাই মই দিলীপ দাৰ পৰা শুনিম দিলীপ দা এতিয়া আপুনি আৰম্ভণিৰ পৰা অলপ কওকচোন কেনেধৰণে আপুনি ব্যৱসায়িক জীৱন আৰম্ভ কৰিছিল এতিয়া এগৰাকী সফল ব্যৱসায়ী আপুনি আচলতে প্ৰথম অৱস্থাত আমি ব্যৱসায় কৰিম বুলি ভবা নাই ব্যৱসায় কৰাৰ কথাটোৱে নাছিলে চাকৰি কৰিম বুলি ভাবিছিলোঁ আৰু চাকৰি কৰিবলৈকে আহিছিলোঁ গুৱাহাটীত চাকৰি কৰিবলৈ হ'লে মই যিটো প্ৰথম চাকৰি আৰম্ভ কৰিছিলোঁ জি এম চিত কৰিছিলোঁ এতিয়া মাষ্টাৰ লোৱা চাকৰি 900 টকা কমকৈ পায় গোটেই আমাৰ মোৰ ঘৰৰ বা গাঁৱৰ মোৰ বন্ধুবিলাক যিবিলাক আছিলে পুৰণা তেওঁলোক গুৱাহাটীত চাকৰি বিচাৰি আহে মোৰ তাতে থাকে মোৰ খাবলৈ নোজোৰে ঘৰ ভাড়াটো দিয়া বেলেগে কথা আকৌ ঘৰৰ পৰা মই ধান মৰণা মাৰি ধান বিকি পইচা আনিহে চলিব লাগে মানে ক'ৰ পৰা আপুনি আহিছিল শিৱসাগৰৰ পৰা মই শিৱসাগৰৰ পৰা আহিছিলোঁ সেইটো কিমান চনৰ কথা এইটো মোৰ 90 চনৰ পৰা তাৰপিছত আহি পিনে মই দেখিলোঁ যে মোৰ চাকৰি বৰ সুবিধা নহ'ব ব্যৱসায় কৰিবই লাগিব মই এক্সট্ৰা পইচা এটা উলিয়াবই লাগিব এতিয়া মই মিউনিচিপালিটি চাকৰি কৰোঁ আৰু মই মিউনিচিপালিটিত মই মাছৰ বজাৰখন দেখা পাইছিলোঁ হ'লচেল বজাৰ পল্টন বজাৰ আৰু তাৰপৰা মই ভাবিলোঁ মাজে মাজে ৰাতিপুৱাই যদি ব্যৱসায় এটা কাম আৰম্ভ কৰিব পাৰি পল্টন বজাৰৰ পৰা মাছটো কিনি আনি আমি লফা চপ্তাহ বিক্ৰী কৰি দিওঁ বিক্ৰী কৰি আকৌ 9টা বজাত আজৰি হৈ চাকৰিলৈ যাওঁ কিন্তু মাছৰ ব্যৱসায় কৰিলে মোৰ গাটো গোন্ধাই মাছ গোন্ধাই থাকে দিনটোৰ কাৰণে সেইটো আমাৰ লাজ লাগে আৰু ছেকেণ্ড কথাটো হ'ল মাছটো যে ৰাতিপুৱা 9টাতে বিক্ৰী হৈ যাব তাতো কোনো কাৰণ নাই 10টা 11টা বাজিব পাৰে মোৰ চাকৰিটো কি নোহোৱা হ'ব গতিকে মই অলপ দিন কৰি দেখিলোঁ যে মাছৰ ব্যৱসায়টো বৰ সুবিধাজনক নহয় বহুত টাইম লাগে আৰু কেতিয়াবা মাছটো বেয়া হৈ গ'লে আমাৰ তেনেকুৱা ফ্ৰিজ নাই বা আইচ দি মানে আমি জীয়াই ৰাখিব নোৱাৰোঁ বা আইচ দি আমি থৈ দিব নোৱাৰোঁ তেনেকুৱা কাৰণে মাছৰ ব্যৱসায়টো বাদ দিলোঁ তো চাকৰিটো কৰি থাকিলোঁ তো চাকৰিটোত দেখিলোঁ মই ই মানে জীয়াই থকা অলপ সুবিধাজনক নহয় মাত্ৰ 900 টকা দৰমহা 900 টকা দৰমহা তো কেতিয়া ৰেগুলাৰাইজ হ'ব তাৰপিছত মই মাষ্টাৰ কৰিলোঁ ঠিক মাষ্টাৰটো মোৰ তেনেকুৱা 700 দৰমহা মানে মিউনিচিপেলিটি চাকৰি বাদ দি এবাৰ শিক্ষকতা কৰিলোঁ সেইটোও পাৰ্মানেণ্ট নহয় শিক্ষকতাটো মই বৰ সুবিধাজনক নাপালোঁ তাৰপিছত আহি গ'লোঁ মই ফৰেষ্টাৰ ফৰেষ্টাৰ চাকৰি জইন কৰিলোঁ গোলাঘাটত বন বিভাগত পাৰ্মানেণ্ট চাকৰি মই দেখিলোঁ তাতো মোক বহুতে ক'লে গোলাঘাটত তই এইটো জইন কৰিলি এইটোতো কাজিৰঙা ভিতৰত দি দিব আৰু গোটেই লাইফটো বৰবাদ হৈ যাব তাৰপিছত মই আকৌ গুৱাহাটী বেক কৰিলোঁ বেক কৰি মই আৰু তেতিয়া এইটো 25,000-30,000 টকা আছিলে একচুৱেল ফিগাৰটো মোৰ মনত নাই 32 বেছি নহ'ব 25-30 এনেকুৱা বেছি হ'ব পাৰে মানে 32,000-30,000 টকাৰ ভিতৰতে মই ব্যৱসায় এটা আৰম্ভ কৰিলোঁ আৰম্ভণি মানে আপুনি সকলো চৰকাৰী চাকৰি বাদ দি দিলে তাৰপিছত আপুনি ব্যৱসায়ত ধৰিম বুলি ভাবিলে মানে মই দৰ্শকসকলক কওঁ যে চাকৰি কৰাটো বেয়া নহয় কোনোবাই যদি চৰকাৰী চাকৰি পাইছে কৰিব পাৰে কিন্তু এওঁৰ উচ্চাকাংক্ষী মানুহ এওঁ সপোন বৰ ডাঙৰকৈ দেখিছিল তেওঁ চাকৰিতে সীমাবদ্ধ হৈ থাকিব বিচৰা নাছিল নহয় জানো সেইবাবে আপুনি চাকৰি বাদ দি নিজৰ এখন ব্যৱসায়িক ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ পৰিকল্পনা সেই 90ৰ দশকতেই কৰিছিলে মানে চাওক অসমীয়া এজন ব্যৱসায়ী তেতিয়া তেওঁ চিন্তা চৰ্চা কৰিছিলে আৰু সকলো চাকৰি বাদ দিলে তাৰ পাছত এটা চাকৰি অভিজ্ঞতা ল'লে মই 90ত আৰু এটা চাকৰি মই জইন কৰিছিলোঁ মই অল ইণ্ডিয়াত চাকৰি জইন কৰিছিলোঁ দুলীয়াজান মোৰ মা ককায়েকজন তেওঁ তাৰ চিফ ছিকিউৰিটি অফিচাৰ আছিলে গতিকে মোক তেতিয়া আয়ে তেওঁ ককায়েকক কৈ দিছিলে মই নিচাৰু বুলি কওঁ যে ইয়াক কিবা এটা কৰি দিব লাগে ই নহ'লে য'ত ত'ত পলাই গুচি যাওঁ
তেওঁ মাতি নি পিনে মই তাতে অইলত এটা চাকৰি ঠিক কৰি দিছিলে মই প্ৰথম মাহতে 90 চনৰ অক্টোবৰ মাহৰ 5 তাৰিখে চাকৰি জইন কৰিছিলোঁ আৰু সেই 25 দিনৰ দৰমহা মই পাইছিলোঁ প্ৰায় 28000 টকা বাহ মানে অভাৰটাইমো পাই তাত তেতিয়াতে অঁ তেতিয়াতে মই প্ৰথমবাৰে চাকৰিটো পাই এছ ডি এখন কিনি লৈছিলোঁ 8000 টকাতে ছেকেণ্ড হেণ্ড মই এছ ডি চলাই তিনিচুকীয়া যাওঁ আৰু দিল্লী যেন থাকোঁ কিন্তু মোৰ সপোনটো এটা কথা কি মই গুৱাহাটীখন দেখা পাই থাকোঁ গুৱাহাটী নেশ্যনেল হাইৱেত মানে গাড়ীবিলাক যে চলি থাকে এইটো মই দেখি থাকোঁ সেইকাৰণে মই আচলতে মই গুৱাহাটী কেন্দ্ৰিক গুৱাহাটীলৈ আহিবলগীয়া হ'ল আৰু মই এদিন তিনিচুকীয়াতে মোৰ গাড়ী মানে বাইকখন এছ ডিখন উঠাই পিনে ট্ৰেইনত উঠাই মই গুৱাহাটীলৈ গুচি আহিলোঁ ঠিক তেতিয়া মই 90 চনত আহিলোঁ ঠিক 90 চনত আহি মই মিউনিচিপেলিটি চাকৰি জইন কৰিলোঁ আৰু 91 ঠিক 91-92 মানত আকৌ মই মাষ্টৰ সোমাই গ'লোঁ ঠিক 92-94 মানতে কি আনি মই ফৰেষ্টত সোমাই গ'লোঁ মানে কেতিয়া কোনটো চাকৰি ল'লোঁ মই নিজে ক'ব নোৱাৰোঁ তেতিয়া চাকৰিবোৰ এভেইলেবল আছিল আৰু যাকে কৈ কোনো মিনিষ্টাৰ কৰিলে চাকৰি এটা হৈ যায় আৰু আমাৰ মিনিষ্টাৰবিলাকো খুব অলপ দোষী বা চিনাকি আগৰ পৰা এনেকুৱা আছিলে এম এল এবিলাকৰ লগত আমাৰ গুড টাৰ্মছ এটা আছিলে গতিকে আমি তেনেকৈ পাইছিলোঁ কি আজিকালি সেইটো ব্যৱস্থা নাই যি কি নহওক কি চাকৰিটো কৰি মই এটাও চাকৰিটো শান্তি নাপালোঁ এক নম্বৰ কথা আৰু মই ভবা নাই যে এনেকুৱা মোক এগালমান পইচা লাগে সেইটো মই তেনেকুৱা কথা নাই কিন্তু মই নিজস্ব এটা পোৱা নাছিলোঁ আৰু দুলীয়াজনত মই আপোনাক কৈছোঁ যে মই প্ৰথমবাৰ ইমান দৰমহা পাইছোঁ মই এছ ডিখন কিনিছোঁ আৰু মোক নিচাটোৱে কৈছিলে তই তাতে থাকিবি ইয়াতে ব্যৱসায় কৰিবি মোৰ তাত ব্যৱসায় কৰাৰ ইচ্ছা আছিল কি তাৰ ব্যৱসায়বিলাক মই বুজি পাওঁতে অকণমান টাইম লাগিব সেইকাৰণে মই গুৱাহাটীলৈ আহিলোঁ ঠিক গুৱাহাটী আহোঁতে মোৰ হাতত 30-32 হাজাৰ টকা আছিল নিশ্চয় মই কলিকতা ফুৰিবলৈ গৈছিলোঁ তেতিয়া দেখিলোঁ যে তাত কাপোৰবিলাক বৰ সস্তা সেই সস্তা দেখি পিনাই যে কলিকতা দিল্লীৰ পৰা যদি কাপোৰ আনি ইয়াত বিক্ৰী কৰা যায় তেতিয়া বহুত পইচা তাৰ 100 টকা কাপোৰ দিয়া 200 টকা আৰামছে বিক্ৰী হয় কোনো কথাই নাই মানে ভাল ব্যৱসায় গতিকে মই 10% প্ৰফিট যদি হয় তেতিয়া মই তেনেকৈ কাপোৰ দোকানখন দিলোঁ আৰু সেই কাপোৰ দোকানখন মোৰ এনেকুৱা চলিছে হিচাপৰ বাহিৰে ক'ত দিলে মই লখৰা চাৰিআলি দিলোঁ লখৰা চাৰিআলি হয় কাপোৰ তাৰপিছত মই জোতা বিক্ৰী কৰিলোঁ কাপোৰ দোকানখনৰ নাম মোৰ ভাইটি শ্বু ষ্ট'ৰ ভাইটি মানে জোতা আৰু কাপোৰ দোকান তেনেকুৱা আছিলে গতিকে মই তেনেকৈ আৰু মোৰ ভাইটি বুলিয়ে মাতে আৰু মোৰ ঘৰটো মতা নামটো ভাইটি আই ভাইটি বুলি কয় বা অন্যান্য গাঁৱৰ মানুহবিলাকে মোক ভাইটি বুলি কয় সেইকাৰণে ভাইটি শ্বু ষ্ট'ৰ দিছিলোঁ যি কি নহওক মই দোকানখন দিয়াৰ পিছত দোকানখন ভাল চলিলে সেই পইচাই দি মই আকৌ ঠিক 93-94 মানতে মই মাটি কিনিলোঁ ইয়াতে মই য'ত বৰ্তমান আছোঁ ইমানতে মই তেতিয়াই কিনিছোঁ লখৰাত 93-94 মাতি কিনিলোঁ মই মাটি কিনিলোঁ কিনি পিনে মই তাতে এটা সৰু ঘৰ বনাই ল'লোঁ মই ভাড়াঘৰত 500 টকা দিয়াতকৈ মই মোৰ নিজৰ ঘৰতো থাকি দিওঁ 500 টকাটো বাচি যাব তেনেকৈ ভাবি পিনে মই অলপ ইকনমিক কথাটো যেতিয়া চিন্তা কৰিলোঁ তেনেকৈ থাকিলোঁ হৈ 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 গ্ৰেজুৱেলি মই আপগ্ৰেড হৈ গৈ আছোঁ আৰু ঠিক মই 2002 চনত সোণাপুৰত অলপ মাটি কিনি আচলতে মই গৰু চৰু পুহিম এনেকৈ ভাবিছিলোঁ এই হোটেল খোলা পৰিৱেশটো নাছিলে বা ধাবা খুলিম বুলি মই ভবা নাছিলোঁ কিন্তু পিছত দেখিলোঁ যে গ্ৰেজুৱেলি তাত এখন হোটেল খুলিলে ভাল হ'ব মই লৈছিলোঁ মাটিডোখৰ মই মোৰ মাক ৰাখিবলৈ আইক ৰাখিবলৈ কিন্তু আইক ৰখা নহ'ল মাটিডোখৰ মোৰ লোভটো বাঢ়ি গ'ল যে এখন তাত ধাবা খুলিলে খুব ভাল চলিব আৰু মই নামটো দিলোঁ দিচাং এতিয়া উজনি অসমৰ মানুহ মেক্সিমাম তাত সোমায় আৰু যে উজনি বুলি নহয় এতিয়া নলবাৰীৰ বৰপেটা মানুহে মোৰ বাৰ্থডে পাতিবলৈ আমাৰ দিচাঙত আহে আপুনি ভাবিব নোৱাৰিব মই আচৰিত খাইছোঁ যে দিচাং নামটো কিয় কাৰণে ইমান বিখ্যাত বা কিয় ইমান ভাল পায় আৰু সেইটো দিচাঙৰ খানাবিলাক সোৱাদ হ'ব বুলি ভাবে নেকি নাই সোৱাদযুক্ত মই নিজেও খাইছোঁ ভাল লাগে এনেকুৱা হয় তাৰপিছত তেনেকৈ আহি পিনে মোৰ হোটেলখনো ভাল ক্লিক কৰিলে ভালেই চলিছে আজিৰ দিনলৈকে মই সোণাপুৰ অঞ্চলত মৌখনি অকণমান হোটেল মই প্ৰাউড কৰা নাই এই ডাঙৰ যেন লাগে আমি ধাবা বুলিয়ে কওঁ আমি আজিৰ দিনলৈকে আমাৰ মুখত কিন্তু ৰিজৰ্ট বুলি নোলাই আৰু ক'বলৈকে লাজ লাগে আমি সৰুতে চালুকীয়া যিটো অৱস্থাত দিচাং ধাবা আছিলে সেইটো যেনে অনুমান হয় কিন্তু ৰাইজেহে ভাবে যে এখন বৰ ডাঙৰ ৰাইজে আমাক কয় যে তুমি ইমান ডাঙৰ হোটেলখন ইমান ভাল লাগে কিন্তু আমি সৰুৰ পৰা একেলগত দেখি আছোঁ যে আমাৰ মনত ডাঙৰ অনুভৱ নহয় শূন্যৰ পৰা আৰম্ভ কৰিছে যে আপোনালোকে সেইকাৰণে নিজে কষ্ট কৰি কৰিছে
সেই কষ্ট করিলে হয়তো আপনার সেই তৃণমূল পর্যায়ের আপনার মিলি যাওয়ার আমার সেইটাই আছে। তারপর তাতে আমি আমার হোটেল চলিব কারণেও মেক্সিমাম সবজি আমি নিজে খেতে করো আর আমার হিসাবে যেবিলাক চাউলের ভাত খায় সেগুলো আমার নিজের খেতে ভাত খায়। এই আমি সময়ত কিন্তু মানে নিজেও পথার নামি যাও আমার স্টাফও নামি যায় এটা খুব ডর ফুর্তি লাগে আর গুহাটির পর বহু মানুষ গিয়ে মূর তাদের মানে ভূমি চুই রুয়ে পরম্পরাগত ছিটাকো যাও আমি সেদিনা যেটা ধান লগা মই মারো নয় মই দিলে মাছ ওলায় মাছ ধরে পেলে হেঁতকে লগাই দিও আমি আগে গাঁত পথার মাছ ধরেছিল মই দিছিলে মই উঠি মানে বোকায় লুটুপুটি হয়েছিল যে আমার লড়া ছাড়া যদি এনেকে শিকাই দিও মাটির গুণটা থাকি মাটির গুণ থাকলে ভাল পাবক ভাল পালে উন্নতির কারণে কাম করব আসলে আমার যদি এলাকা আমি সহা গাঁলিয়া মানুষ আমার সেই সহা গাঁলিয়া যদি জীবন যাপন আমি নকরো আমি আজি গুহীত আছো বা মোট লড়া ছাড়া আজি হয়তো বিদেশত আছে বা বিদেশত থাকিব কিন্তু সে বিদেশত থাকলেও তো এদিন আমার মানুষের কারণে মাতি লাগবে ঠিক রাইজে হয়ে কান্দিব ভাল পাব লাগবের যা দুখিয়া লড়া ছাড়া আছে হেঁতক উঠাই লো যাব হেঁতর ভালোর কথা চিন্তা করব সেই চিন্তাখিনি কারণে আসলে মানে হেঁতক এই বোকায় বালিয়ে মাতিয়ে নমাই দিব বড় ভাল কাম করে আর মানে ভাবো যে আমার ভাষা কৃষ্টি সংস্কৃতিক ভাল পাবই লাগিব প্রতিগী আর মূল কথাটা হল অর্থনৈতিক ভিত্তিটা আমি টনকিয়াল করবো তারবাবেই মানে এই বিশেষ উদ্যোগটি লোক যাতে আপনাদের অর্থনৈতিক দিকটির উপর গুরুত্ব দিয়ে আজি মারোয়ারী সকল কেনধরণে ইমান উন্নতি শিখর গেছে অর্থনৈতিক দিকটা চাই নিজের ভাষা কৃষ্টি সংস্কৃতির গুজরাটি সকলে নিজের ভাষা কৃষ্টি সংস্কৃতির অর্থনৈতিক দিকটা চাই প্রধানমন্ত্রী বারে বারে ভাষণবর হিন্দিতে দিয়ে কেউ কিন্তু ইংরাজিত জানে যদিও দিবলে চেষ্টা নকরে যারে মানুষ হিন্দিত কোবলে চেষ্টা করে আনকি রতন টাটাকো হিন্দিত কোবলে চেষ্টা করেছিল সেইটা একটা মোটিভেশন মানে আমি অর্থনৈতিক একটা বিপ্লবও আনবেন নিজের কৃষ্টি সংস্কৃতি ভাষাকে রক্ষা করবো দিলীপদা সেইটা বড় দরকারি মোট মতে আর মানে ভাবো আপনাদের সেইখানি করব সেইটোৱে আমি আগরপরা দেখি আমার ওসর আমি আমার যে গাঁত ইন্ডাস্ট্রি হিসাবে তো চাহ বাগানের চাহ ফ্যাক্টরিটাই আছে তাতক ডর ইন্ডাস্ট্রি আমি দেখি পাওয়া নাতে আমি দেখি যে বগা চাহা যে ব্রিটিশের দুই এটা মেনেজার দুই এখন বাগানত এটিও আছে হয়তো আমার সময়ত আসে যে আমি যে বল খেলবলে বল বিচারি যাও বগা চাহাবিলাকে আমার বলবিল দিয়ে কিন্তু কৃপণালী নয় ভাল কথা বতরাও ভাল আমি যে বিদেশি মানুষ এজনে বগা চাহাব মানে বিদেশের মানুষ হ্যাঁ ইউরোপিয়ান বা আমেরিকান আমার ইয়াত বাগান চালাব পারে আমার মানুষ কেউ চালাব নয় আমি কেউ চালাব নয় আমি এটা ইন্ডাস্ট্রি মালিক কেউ হব নয় সেই থিঙ্কিং তো আছে মই বাচ্চাই হয় কিন্তু মই ক্লাস এলপি স্কুল বা ক্লাস এইট সেভেন মান পড়ছো তো ভাবিছো যে আমি এখন বাগানের মালিক কেউ হব পড়া নাই মানুষ কেউ বাগানের মালিক নহয় সেইজনেরপা মোৰ সেই ভাবধারা আছে সেই ভাবধারাটো লৈ আজি মই বাগানের মালিক হব নোৱাৰিলো এখন হোটেলের মালিক হল ঠিক আছে কথা তেনেকুৱা দ্বিতীয় পর্যায়ত আপনার রিসর্টটো হল আর আমি তৃতীয় পর্যায়ত গম পাইছো আপনার পানির ফ্যাক্টরিও আছে চ্যাম্পিয়ন নামৰ এটা আপনি চলায় আপনার পানির ব্যবসায় আছে সেইখানে যায় লগতে আপনি রিয়েল ইস্টেটতো বিনিয়োগ করেছে হয় আমি রিয়েল ইস্টেটটো বহুত টাফ বস্তু আপনি কেনেধরণে আহিলে রিয়েল ইস্টেটত টাফ হয় কিন্তু আসলে আমি কথাটো হল কি মানুষের মুখত শুনো যে এইটো বা বড় ভয়ঙ্কর বড় তাপ কষ্টকর বহুত পয়সা লাগে তো সুমাই নচালে গম নাপায় আসলে যিকোনো কাম এটা করে চাব লাগে আর মোর এটা মনত এনেকুৱা ধারণা আছে মই নোৱাৰ শব্দটো কেতিয়াও শুনা নাই আর নোৱাৰ শব্দটো মই কেতিয়াও শুনিব নিবিচাৰো মই এনটোৱে দেখিব নোৱাৰো যে নোৱাৰিম কেলে মানুহে যদি চেষ্টা করে সি হাওয়াতে খোজকাঢ়িব পাৰে চেষ্টার অসাধ্য একো নাই মই সেইটোৱে জানো সেইকাৰণে মই মোৰ ল'ৰা ছোৱালীবিলাক কওঁ যে মোৰ ৱাইফকো কওঁ যে নোৱাৰিম শব্দটো মই কেতিয়াও শুনি পোৱা নাই আৰু কেতিয়াও শুনিব নিবিচাৰোঁ নোৱাৰিম কেলে আমি পাৰিমে সেই তেনেকৈ আচলতে মই ৰিয়েল ইষ্টেটৰ কথাটো তেনেকৈ ভাবিলোঁ যে ইমান ডাঙৰ ডাঙৰ মানুহে কথা কয় যে আমি নোৱাৰিম কি কাৰণে নোৱাৰা কি কথা আছে আমিতো লিখা পঢ়া জানো কাগজখন পঢ়িলে বুজি পাওঁ আমি এইখিনি আমি ইউটিলাইজ নকৰোঁ কিয় আমি যদি পঢ়িছোঁ দুটা ক্লাছ আমি ইউটিলাইজ কৰিব লাগিব ন আমি যদি ইউটিলাইজ নকৰোঁ তেতিয়া কেনেকৈ হ'ব গতিকে মই সেনেকৈ ভাবি আচলতে তেনেকৈ আগবাঢ়িলো যে আমি কেনেকৈ সেই ধনী মানুহবিলাকক বাধা দিব পাৰোঁ যে আমি একেবাৰে গাঁৱৰ ঘৰ দুখীয়া ঘৰৰ পৰাই আহিছোঁ এসাঁজ খাই এসাঁজ নোখোৱাকৈ আহিছোঁ সেইটো মোৰ মনত আছে আপোনাৰ দেউতাই কি কৰিছিল বাৰু মোৰ দেউতাই খেতিয়ে কৰিছিল খেতিয়ে কৰিছিল খেতি মানে খেতিয়কৰ সন্তান আপুনি মই খেতিয়কৰ সন্তান মোৰ দেউতাটো মই ক্লাছ ফাইভতে ঢুকালে
তেতিয়া পা আমি কিমান স্যাক্রিফাইস কৰি ঘাট প্ৰতি ঘাট যে আই আৰু মই ঘৰখন চলালো বা মই ককাইদ অলপ আপগেট আছিলে তেওঁ অলপ চলালে যে আমি সেই দিনৰ পৰা যে কষ্ট পালোঁ সেই কষ্টৰ বিনিময় আজি ফলটো পাইছোঁ কিন্তু এটা কথা কি আপুনি কাম কৰি গ'লে ফল বিচাৰিবই নালাগে অট'মেটিক ফল পাব আৰু আমি ব্যৱসায়টো আমি যদি ধৰি নাৰাখোঁ আমি যদি অসমীয়া মানুহ দুই চাৰিজনে যদি ধৰি নাৰাখোঁ কোনে ধৰি ৰাখিব অসমত কথাটো সেইটোৱেই যে আমাৰ ব্যৱসায় কৰা মানুহবিলাক অসমতহে আছে অসমৰ বাহিৰতো আমাৰ ব্যৱসায় কৰা মানুহ নাই দিল্লী বম্বেটো অসমীয়া মানুহ নাই সেইকাৰণে আমি ব্যৱসায়টো পিছ পৰি আছোঁ যে আমি সচৰাচৰ সৰু সুৰা দোকান এখন দি আছোঁ ডাঙৰ আমাৰ হোলচেলাৰ নাই কোম্পেনী নাই মেনুফেকচাৰ নাই যে আজি টাটা বিলে যেনেকৈ ডাঙৰ ডাঙৰ মেনুফেকচাৰ কৰিছে ডাঙৰ ডাঙৰ কাম কৰিছে যে তেনেকৈ আমাৰ মানুহবিলাকো আচলতে ওলাই যাব লাগে দেশ বিদেশ ঘূৰিব লাগে বা ইণ্ডিয়াখন ভালকৈ চাব লাগে ভাৰতবৰ্ষখন ভালকৈ চাব লাগে ভাৰতবৰ্ষ কোণা কোণালৈ যাব লাগে ক'ত কি বস্তু প্ৰডাকশ্যন কৰিছে কেনেকৈ প্ৰডাকশ্যন কৰিছে আজি আপুনি চাব দিল্লীত যিটো বস্তু 100 টকা ইয়াত 200 টকা দায় ঠিক কেনেকৈ হৈছে আৰু কি কাৰণে ইমান দাম বাঢ়িছে ট্ৰেন্সপৰ্টিঙত কিমান লাগিছে আৰু বাকী ব্যৱসায়বিলাক মই আপোনাক কৈছোঁ মই হোলচেলাৰ ইয়াত যিবিলাক হোলচেলাৰ আছে CNF আছে ডিষ্ট্ৰিবিউটৰ আছে সেইবিলাকতো অনা অসমীয়া তেওঁলোকে আচলতে ৰিটেইলতকৈ প্ৰফিটটো তেওঁলোকে বেছিকৈ খাই দিয়ে সেইকাৰণে বস্তু দাম বাঢ়ি যায় এতিয়া আমাৰ মানুহবিলাকৰ ব্যৱসায়ৰ প্ৰতি অধ্যয়ন নাই আৰু মই এইটো কোৱা নাই যে চাকৰি বেয়া চাকৰি মই বেয়া বুলি কোৱা নাই চাকৰি ভাল কিন্তু চাকৰিতকৈ যদি ব্যৱসায়টো আপুনি ভালধৰণে কৰে কোনো কোনে বেয়া নহয় আৰু সি কোম্পেনী চাকৰিয়ে হওক গভৰ্ণমেণ্ট চাকৰিয়ে হওক চাকৰি দুয়োটাই একেই আৰু যদি আপুনি কৰোঁ বুলি ভাবে ব্যৱসায় খুব বেছি পইচা নালাগে মই কৈছোঁ নহয় মোৰ খুব বেছি 25-32,000 টকা আৰম্ভণি 32,000 লৈ মই ব্যৱসায় আৰম্ভ কৰিলোঁ কাপোৰৰ দোকানখন ল'লোঁ কাপোৰৰ দোকানৰ পৰা মই অলপ জোতা চেণ্ডেল বিকিবলৈ লাগিলোঁ তেনেকৈ আজিৰ দিনতো মোৰ ফাঁচি বজাৰ যিবিলাক হোলচেলাৰ আছে মোক ভাইটি বাবু বুলিয়েই মাতে যোৱাৰ লগে লগে ভাইটি বাবু নমস্কাৰ বুলি কয় মোক বহুতে চাপ পায় আজিৰ দিনতো মোৰ ৰিলেশ্যন আছে যে মোৰ দোকান নাই কিন্তু মোৰ ৰিলেশ্যনটো থাকি গ'ল আৰু এতিয়া কাপোৰৰ দোকানখন নাই নেকি এতিয়া বৰ্তমান কাপোৰ দোকান নাই বন্ধ কৰি দিলোঁ কিন্তু মোৰ ৰিলেশ্যনো থাকি গ'ল আৰু আজিও মই যে কাপোৰ দোকানখন বা অন্য কিবা ব্যৱসায় কৰোঁ মোক কাৰণে পইচাই নালাগিব মোৰ একেদিনাই মাল কিনে মোক কোনোবাই দি দিব ভৰ্তি কৰি দিব সেনেকুৱা মোৰ এটা গুড ৰিলেশ্যন আছে আৰু সেই ৰিলেশ্যনটো বনাব লাগিব আপুনি যদি আজি কাৰোবাৰ পৰা বাকী আনে কাইলৈ নিদিয়ে কাইলৈ যদি আনে পৰহিলৈ নিদিয়ে আৰু তাৰ যদি ফোন চোন নুঠায় তেতিয়াতো সেইটো নহ'ব ব্যৱসায়টো আমাৰ অসমীয়া মানুহবিলাকে অকণমান মানে লেনদেনত অকণমান গণ্ডগোল কৰে সেই গণ্ডগোলটো যদি নকৰে ব্যৱসায়টো যদি ভালকৈ কৰোঁ বুলি ভাবে তেতিয়াহ'লে ব্যৱসায়ত খুব জলদি ধনী হ'ব পাৰিব জলদি ক্লিক কৰিব কোনো কথাই নাই তাত আৰু বৰ এসোপামান পইচা নালাগে হা আৰু যিটো ইনকম হয় তাৰে আপুনি আধা খৰচ কৰিব বা আধাটো আপুনি কেপিটেলৰ লগত জমা কৰিব লাগিব অকল কেপিটেলটোকে আৰু থাকিব লাভটো গোটেইটো খাই দিব তেতিয়া আপোনাৰ দোকানখনটো ডেভেলপ নহ'ব ঠিক কৈছে বৰ ডাঙৰ কথা কৈছে এইটো বৰ ডাঙৰ পইণ্ট এতিয়া মই ৰিয়েল ইষ্টেটত আপোনাৰ কথাখিনি গম পালোঁ মানে প্ৰথমে কাপোৰৰ দোকান কাপোৰ আৰু জোতাৰ দোকান তাৰপিছত আপুনি দিলে ৰিজৰ্ট যিখন এতিয়া 3-star হ'ল তাৰপিছত আপুনি ৰিয়েল ইষ্টেটত বিনিয়োগ কৰিছে মানে আপুনি অট্টালিকাসমূহ নিৰ্মাণ কৰে বা তেনেকুৱা ধৰণৰ কামবোৰ কৰে মাটি কিনে এতিয়া মই আপোনাৰ মান্থলি ইনকামটো জানিব বিচাৰিছোঁ দৰ্শকে অলপ সেইখিনি কথা আপোনাৰ পৰা শুনিব বিচাৰিব এইটো মটিভেশ্যনৰ কাৰণে প্ৰথম আপোনাৰ যেতিয়া কাপোৰৰ বা জোতাৰ দোকান আছিল তেতিয়া ইনকাম কেনেকুৱা হৈছিল ৰিজৰ্ট দিয়াৰ পাছত ইনকাম কেনেকুৱা হ'ল আৰু এতিয়া ৰিয়েল ইষ্টেট খণ্ডত নামি পৰাৰ পাছত আপোনাৰ মান্থলি ইনকাম কেনেকুৱা আমি কাপোৰ দোকান দিওঁতে কিমান ইনকাম হৈছিল মই একচুৱেলি কথাটো কৈ দিব একেমুখে নোৱাৰোঁ কাৰণ আমাৰ ডে টু ডে ইনকাম ডে টু ডে খৰচা হৈ থাকেতো গতিকে আৰু একাউণ্টটো ইমান চিষ্টেমত মিলোৱা নাছিলোঁ বা একাউণ্টেঞ্চি তেনেকুৱা নাছিলেহে মই গতিকে সেই সময়তো মই একেবাৰে বেয়া হ'লোতো মাহত 91-92-93 এনেকুৱাবিলাকত 3,00,000 মানটো কৰিছোঁ যেন লাগে পাৰ মান্থ কি কয় সেই সময়তে অঁ তেনেকুৱা যেন মোৰ অনুমান হয় পাহৰিছে হিচাপ নিকাচৰ কোনো চিষ্টেমেই নাছিল নাছিলে তাৰপিছত গেজুৱেলি গৈ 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 আজিৰ দিনততো ইনকম মোটামুটি একেবাৰে বেয়া নহয় আজিৰ দিনত ইয়াৰলি ইনকম আছে কিবা এটা কৈ দিবলৈ টান লাগিছে ভাল ইনকম এটাই হয় ভালকৈ চলি থাকিব পাৰোঁ কাৰণ আজিৰ দিনত মোৰ ল'ৰা কাম কৰা টোটেল মানুহ যদি মই হিচাপ কৰোঁ হোটেল গুৱাহাটীত আৰু বিভিন্ন জেগাত মোৰ হিঁচৰিত হৈ থকা বা ৰিয়েল ইষ্টেটৰ লগে লগে লগত লাগি থকা ল'ৰাবিলাকৰ কথা যদি ভাবোঁ মোৰতো 300 above ল'ৰা আছে আৰু তেওঁলোকক দৰমহা দিওঁতে চাগে আপোনাৰ মেক্সিমাম মোৰতো 30,00,000 ওপৰত পাৰ মান্থ দৰমহা লাগে
দৰম হয় আপুনি 30 লাখ টকা দিব লাগে 30 লাখ ওপৰত লাগে ওপৰত লাগে তেনেহলে ভাবক মাসলি ইনকাম কিমান হ'ব পাৰে obviously এটো মই কোনো বেয়া অৰ্থত কোৱা নাই কাৰণ মানুহে কয় কি ইনকামটো কব নালা কিন্তু যেতিয়া মোটিভেশনৰ কথা আহি যায় আনান যিসকল আমাৰ অসমীয়া লৰা ছলি আছে তেওঁলোক আগবাঢ়ি যোৱাৰ কথা আহি যায় তেতিয়া অলপ এই দাদাহঁতৰ কথা পৰে আপোনালোকক হয়তো প্ৰেৰণা যোগাব যে আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত নামি পৰিব পাৰে ইমান টান কাম নহয় নে ব্যৱসায়ত একো টান কাম নহয় হ্যাঁ মই আপোনাক কৈছো বা অসমৰ ৰাইজকে কৈছো মই উঠি অহা নেক্সট জেনেৰেশ্যনক ক'ব বিচাৰিছো যে আচল কথাটো হ'ল আয় চাই ব্যয় আমাক যদি ইনকম হয় 100 টকা আমি 50 টকাহে খৰচ কৰিব লাগিব লাভাংশ কেপিটেলটো খৰচ কৰিব লাগিব কোৱাই নাই আৰু এটা অধ্যয়ন লাগিব কি মাৰ্কেটত আজিৰ দিনত কোনটো চাহিদা আছে কোনটো মাৰ্কেটত বেছি চলে কোনটো দাম বেছিকৈ পাম কাৰেণ্ট বস্তুবিলাক আনিব লাগিব সেইটো আপুনি দাম বেছিকৈ পাব গতিকে সদায় কাৰেণ্ট বস্তু আনিব লাগিব আৰু খুব বস্তু বেছিকৈ এগালমান আনি সোমাই থ'ব নালাগিব যে কাৰেণ্ট বস্তু আনিলে বিকিলে আনিলে বিকিলে আৰু পইচাটো জলদি আপোনাক মানে ৰটেশ্যন হ'ল যিমানে মানিটো ৰটেশ্যন হ'ব সিমানে প্ৰফিটটো বাঢ়িব হয়নে নহয় আৰু আপুনি বহুত প্ৰফিট কৰিম এটা বস্তুতে যদি আপুনি 1000 টকা প্ৰফিট কৰাতকৈ 500কে যদি প্ৰফিট কৰে 10টা যদি বিকি যায় তেতিয়া 5000 টকা পালে এতিয়া 1000 টকাটো বেছি ডাঙৰ নে 5000টো বেছি ডাঙৰ গতিকে কুইক চেল কম প্ৰফিট বুলি যিটো কয় সেইটোৱে কৰিব লাগে অঁ তেনেকৈয়ে আচলতে ব্যৱসায়টো শিকিব লাগিব আমাৰ মানুহবিলাকে আচলতে মই দেখিছোঁ কিছুমানে বেছি প্ৰফিটটো বিচাৰি থাকে যে বেলেগৰ দোকানত ইমান দাম মই ইমানেই ল'ম যে আপুনি কিমানত কিনিছে আপুনি কিমানত বিক্ৰী কৰিব পাৰিব মানে এবাৰতে গোটেই টকা লৈ ল'ম বুলি ভাবি ল'ব নালাগে নহয় সেইটো ভাবিব নালাগে আৰু আপুনি কিনোতেই মানে চাব লাগিব যিকোনো বস্তুটো আপুনি কিনোতে বজাৰত যদি এইটো 100 টকাত পায় আপুনি 90 টকাত কিনক আৰু 100 টকাতে বিক্ৰী কৰি দিয়ক যে হোলচেল বৰাবৰ যদি বিকিছে তে আপোনাৰ প্ৰফিট অট'মেটিক হৈ আছে 10 টকাটো প্ৰফিট পাই আছে আপুনি 1000টা বিকিলেতো 10000 টকা প্ৰফিট পালে নাই গতিকে ব্যৱসায়টো একেবাৰে উজু বৰ ডাঙৰ কথা নহয় হ্যাঁ আৰু বহুত পইচা নালাগে যে আপুনি খালি মনটো ঠিক লাগিব কেলকুলেশ্যন ঠিক লাগিব যদি আপুনি হিচাপ নিকাজ ভালকৈ নাজানে তে ব্যৱসায় লছ কৰিব মেইনটো হিচাপ নিকাজ আৰু ঠাণ্ডা মগজে কাম কৰিব লাগিব গৰমা গৰমীটো হ'লে নহ'ব ব্যৱসায় আৰু এটা কথা মই শুনিছোঁ বহুত ডাঙৰ মানুহে কয় যে যিসকল ব্যৱসায়ী তেওঁলোকে পুৱা সোনকালে শুই উঠে সময়টো বেছি হয় হয় নেকি সেইটো কথা সেইটো হয় সফল ব্যৱসায়ীসকলে এতিয়া মই যোৱাকালি হৈছোঁ 1:45 মই আজি উঠিছোঁ 5:51 আৰু মই 6:10 খোজকাঢ়িবলৈ গ'লোঁ যে মই দেৰিকৈ শুলোঁ বুলি দেৰিকৈ শুই থাকিম নেকি আৰু আপুনি ৰাতিপুৱাই যদি মানে নুঠে ফ্ৰেছ মাইণ্ডটো নাপায় তেতিয়া দিনটো আপুনি প্লেনিং কৰিব নোৱাৰিব কামটো ঠিক কৰিব ল'ব নোৱাৰিব আপুনি আজিৰ দিনটোত কি কাম কৰিম ৰাতিপুৱাতে এখনি চাট বনাই ল'ব লাগিব যে মই এইখিনি কাম কৰিম আপুনি এটা ৰাস্তাত যদি যায় যে যাওঁতে মই বাওঁহাতেদি যাম এইটো ৰাস্তাত মোৰ বাওঁহাতে কাম আছে নে সোঁহাতে কাম আছে যে মোৰ সোঁহাতে কাম আছে তেতিয়া মই সোঁহাতে যিটো ঘূৰি অহা ৰাস্তাটো মই সোঁহাতেদি ঘূৰি আহিম তেতিয়া সোঁহাতৰ কামখিনি কৰি লওঁ প্ৰত্যেকটোৱে ব্যৱসায় কেন্দ্ৰিক হ'ব লাগিব মানুহৰ এই ছিষ্টেমত যদি কাম নকৰে তেতিয়াহ'লে আপুনি লছ খাব যে সময় অপব্যয় হ'ব সময়টো অপব্যয় কৰিব নালাগিব আৰু সময় অপব্যয় নকৰিলে আপুনি ব্যৱসায়ত মানে প্ৰফিট হ'ব আপুনি দেৰিলৈকে শুই থাকিলে কিবা কি লাভ হ'ব একোতো লাভ নাই নিয়মতে বুজিছোঁ সোনকালে উঠিলে স্বাস্থ্য ভাল হ'ব বঢ়িয়া কথা এতিয়া আপুনি শ্বেয়াৰ মাৰ্কেটতো কিবা বিনিয়োগ কৰে নেকি শ্বেয়াৰ মাৰ্কেটত মই সদ্যহতে বিনিয়োগ কৰা নাই কিন্তু আমি পৰাপক্ষপতিত আছোঁ কৰিম বুলি ভাবি আছোঁ আমি শ্বেয়াৰৰ ওপৰত আমি এতিয়া অধ্যয়ন কৰি আছোঁ একচুৱেলি আপুনি যিকোনো কাম এটা কৰিলে নিজে অলপ হ'লেও জানি ল'ব লাগিব নিজে অলপ ষ্টাডি যদি কৰি নলয় অকল বেলেগৰ ওপৰত যদি ডিপেণ্ড কৰে তেতিয়া আপুনি লছ খাব যিকোনো কামে নিজে জানি লোৱাটো ভাল এইটো বৰ ভাল কথা ক'লে আৰু ভাল এটা মেছেজ দিলে আৰু দিলীপ দাই এই ব্যৱসায় এনেধৰণে প্ৰসাৰ কৰি গৈ আছে আমি আশা কৰিছোঁ আৰু ই বৃদ্ধি পাই গৈ থাকক আৰু অসমীয়া যিসকল ব্যৱসায়ী আছে তেওঁলোকে দুপদটোপে উন্নতি কৰি গৈ থাকক আমি কিছু আভাস পালোঁ দিলীপ দাই কেনেধৰণে ইনকাম কৰে চাওক কৰ্মচাৰীৰ দৰমহাৰ নামতে 30 লাখতকৈ বেছি যায় মানে ইনকামো ভাল হ'বই লাগিব আৰু ইনকাম ভাল হ'বৰ কাৰণে তেওঁ কষ্ট কৰিব লাগিব তেওঁ কষ্ট কৰিছে সময় দিছে পুৱা সোনকালে শুই উঠে পুৱা সোনকালে শুই উঠা নুঠাটো মই নকওঁ বাৰু কিন্তু যেতিয়াই আপুনি সাৰ পায় তেতিয়াই শুই উঠিব লাগে মোৰ মতে যেতিয়াই সাৰ পায় আপুনি টোপনিটো বাৰু ফিলআপ হ'বই লাগিব আপোনাৰ কিন্তু যেতিয়াই সাৰ পায় লগে লগে বিচনাৰ পৰা উঠিব লাগে সাৰ পোৱাৰ পাছতো যে একাংশ বিচনাত শুই থাকে সেই অভ্যাসটো ত্যাগ কৰিব লাগে হয়নে সেইটো বৰ আৰু এটা কাহিনী মই কওঁ মই যেতিয়া হোটেল দিলোঁ 2002 3-4 লৈকে
মোৰ এজন মানে চিনাকি কোবাই দিওঁ তেওঁ তিনিচুকীয়াত ঘৰ চাম গোহাঁই লিখা নামটো কৈ নিদিওঁ সেই কোবাইদেউজনে আহি সি বি এছ চি পাছ মোক কয় দিলীপ সি বি এছ চি আৰু লগতে মানে ইঞ্জিনিয়াৰিং দেই ইঞ্জিনিয়াৰিং কিহত কৰিছে মই নাজানো সি পেট্ৰকেমিকেলত কৰিব লাগে সি তাৰপিছত অ' এন চিত দুলিয়াজন অইলত কিবা চাপ্লাই কাম কৰিলে মোক কৈ দিলীপ মই বিয়া পাতিলোঁ কিন্তু ষ্টাব্লিছ হ'ব নোৱাৰিলোঁ দিলীপ তোমাৰ ভৰি যাওঁতেও হ'ল কি কৰি মই একদম মানে অশান্তিত ভোগ কৰি আছোঁ ভাল লগা নাই মই যে গোহাঁইদা কি হালা কৰি থাকিবা মই যে একো হালা নকৰিব আপুনি ধৈৰ্য ধৰক আপুনি কি কৰিম বুলি ভাবি আছে কৈছে নহয় ভালকৈতো ব্যৱসায় কৰি জীয়াই থাকিব মন আছে কিবা এটা কৰিব লাগিব ষ্টাব্লিছ হ'ব লাগিব মই ইমান লিখা পঢ়া কৰিলোঁ তাৰ পিছত যদি আজি মই এনেকৈ থাকোঁ তোমাৰ বৌৰ ওচৰতো মানে মই লাজি পাইছোঁ বিয়া কৰি সি এনেকুৱা এটা কথা কৈ দিয়ে কেতিয়াবা যেন সি কেতিয়াবা ছুইচাইড কৰি দিব মই মানে ভাৱ হৈ যায় মানে মই তাক বুজাই মেলি ৰাখোঁ দুইটাকে মই বোলো কেতিয়াবা মই যে পেক এটা খাব নেকি কৈছে নাই নাখাওঁ সি মোৰ তাত ৰঙাচাই খায় ৰঙাচাহ আৰু নেমু খায় মই পানীও নাখায় তেতিয়া তেনেকৈ কৰি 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 মই বোলো যে আপুনি একো গোহাঁই টেনশ্যন নল'ব আপুনি যিটো কাম কৰিছে সেইটোকে কৰি থওক আৰু পাৰিলে বেলেগ কথা এটা চিন্তা কৰি থওক হে ডাঙৰ কথা এটা কোনোবা ফাইনেন্সাৰ লৈ লওক ডাঙৰ কাম পালে মানে ফাইনেন্স লৈ ল'ব পাৰিলে ময়ো যদি মোৰ হাতত থাকে অলপমান দিম মই নাই যে হ'ব তুমি 50,000 মোক দিব পাৰিবা মই কৈছোঁ নিশ্চয় মই বোলো 50,000 মই দিম মোৰ পৰা 50,000 হেল্প বিচৰা মানুহজন আজি সি অষ্ট্ৰেলিয়াৰ পৰা ড্ৰিলিঙৰ পাইপ আনে এই আমাৰ অ' এন চি অইলৰ যিবিলাক পাইপ ড্ৰিলিং কৰে বা সেই পাইপবোৰ সি তাৰ পৰা আনে গতিকে অকল ইণ্ডিয়াতে নহয় সি ৱৰ্ল্ডৰ বহুত জেগাত সি ছাপ্লাই দিয়ে অসমীয়া মানুহ এতিয়া গোহাঁইদা মোৰ লগত বহুত ডিফাৰেঞ্চ হৈ গ'ল এতিয়া মই তাক নোপোৱাই হৈ গ'ল সি ইটো এয়াৰপৰ্টৰ পৰা গৈ সিটো এয়াৰপৰ্টত যায় হে লিংক নাই ইখন মানে দেশৰ পৰা সিখন দেশৰ লগত ঘূৰি থাকে কেনেকুৱা এটা মজা ভাল লাগে ন আপুনি আজি মই কিমান ভাল পাই আছোঁ মই সুখী হৈছোঁ না আৰু মোক যে দেখিবহি কিমান জোৰে মোক পিছত এক ঢকা মাৰিব বা মই কিমান জোৰে তাক মাৰিম হয় ন গতিকে তাক আজি হয়তো কিমান ডাঙৰ ডাঙৰ মানুহে হয়তো নমস্কাৰ দি কিমান ভালকৈ মাতিব আৰু মই ক'ব ইজ্জনি মৰা এনেকুৱা কথা পাতি এই কিমান এটা আপোন লাগিব তাক মই এবাৰ দিলীপ লগ পালোঁ কৈছোঁ ভাই দিলীপ এনেকৈ এইবিলাক নকবি এনেকৈ তাৰপিছত দুইটাই এনজেক মিলাইছোঁ কৈছোঁ তোৰ তই বহুত দুষ্ট ভাই মোক কৈছে তই বৰ এণ্টাৰপ্ৰিনিয়াৰ তই খুব ভাল ল'ৰা তোক মই লগ পাম দেই সি খুব ব্যস্ত মই কৈছোঁ এতিয়া পাহৰিবলৈ নহ'ব তই আকাশত মই তলত এনেকৈ কৈছোঁ আমি তই মাকে পাতোঁ গতিকে সেনেকুৱা এজন ব্যৱসায় ক'ৰ পৰা কৈ লাগিব যি মোকেই মানে ভাবিছিলে যে মই এটা ষ্টাব্লিছ হৈ গ'লোঁ সি ইষ্টাব্লিছ হোৱা নাই সেই ককাইদেউজনে আজি ক'ত আছে কেনেকৈ চলি আছে তেওঁ কাম কৰিছে মানে তেওঁ হতাশ হৈ কোনো ধৰণৰ ভয়ংকৰ চিন্তা নকৰিলে মানে চৰম পন্থাটো বাছি নল'লে যিটো আপুনি কৈছে যে হতাশাটো এনেকুৱা দেখা হৈছিল যে তেওঁ হয়তো চৰম সিদ্ধান্ত এটা লৈ ল'ব পাৰে আত্মহত্যাৰ সিদ্ধান্ত এটা লৈ ল'ব পাৰে মই এনেকুৱা কিন্তু ধৈৰ্য চাওক অলপ সময় ধৈৰ্য ধৰি অলপ সংযমেৰে আপুনি অপেক্ষা কৰি দিয়ক সদায় সময় বেয়া হৈ নাথাকে ভাল সময় আহিবই তাৰ বাবে ধৈৰ্য লাগিব কিন্তু কষ্টও কৰিব লাগিব সি আজি কিমান টকাত খেলিছে সি যাব বাহিৰত মই এতিয়া কিমান টকা ঘূৰিছে সেইটো নাজানো আৰু মই জানিবও দৰকাৰ নাই কিন্তু সি বহুত ওপৰত হে যে মই নিজকে ভাল পাওঁ যে সি ইখন প্লেইন বা সিখন প্লেইনত গৈ আছে নেকি সেনেকুৱা লাগি থাকে মোৰ মই নিজকে প্ৰাউড ফল ভাবোঁ ন মই যে তাক সেইখিনি সাহস দিলোঁ সেই সাহসটো আজি ইমানখিনি কাম হ'ল গতিকে মই সেইটো খুব ভাল পাওঁ মই সেইটো প্ৰাউড আৰু সি মোক কি দিব নিদিব একো দৰকাৰ নাই আৰু সি মোক য'ত লগ পায় মোক তই বুলি কয় আৰু ময়ো তাক তই বুলিয়ে মাতি দিওঁ সেইটোৱে ভাল সেই পথটো আমাৰ প্ৰতিগৰাকী অসমীয়া ল'ৰাটো দৰকাৰ চাকৰি ভাল চাকৰি বেয়া বুলি আমি কেতিয়াও নকওঁ সমালোচনা কৰাৰ আমাৰ ধৃষ্টতা নাই কিন্তু সমান্তৰালভাৱে আমি ব্যৱসায়িক ক্ষেত্ৰত আগবাঢ়ি যোৱাটো ভাল ব্যৱসায়িক ক্ষেত্ৰই এজন মানুহক স্বাধীনতা দিয়ে নিজৰ স্বাধীনতা নিজেই কিবা এটা কৰাৰ স্বাধীনতা আৰু আনক সংস্থাপন দিয়াৰ স্বাধীনতা সেইটো নিচিনা সুখ হয়তো ক'তো নাই দিপদা বহুত বহুত ধন্যবাদ আপুনি এইখিনি সময় আজি দিলে আৰু আমি আশা কৰিছোঁ যে এনেধৰণে অনুপ্ৰেৰণামূলক ভিডিঅ'বোৰৰ জৰিয়তে আমাৰ সকলো লোক উপকৃত হ'ব পাৰিব আৰু আমিও নজনা কথাবোৰ শিকি যাব পাৰিম আৰু আগন্তুক দিনত আমিও নিজাকৈ কিবা এটা পৰিকল্পনা কৰিব পাৰিম থেংক ইউ